জাভেদ আলীৰ হত্যাকাণ্ড আৰু সেই হত্যাকাণ্ড সন্দৰ্ভত আৰু এজনক আটক কৰা হৈছে। আব্দুল সত্তাৰ নামৰ এজনক আটক কৰা হৈছে। মণ্ডিয়াৰ পৰা নিখাৰ ভাগত আটক কৰা হৈছে আব্দুল সত্তাৰক। আব্দুল সত্তাৰ জাভেদ আলীৰ ভাতৃ বুলি জানিব পৰা গৈছে। জাভেদ আলী অৱসৰপ্ৰাপ্ত এগৰাকী অভিযন্তা। হাতীগাঁৱত বা হাতীগাঁও থানাৰ পৰা কেইমিটাৰমান দূৰতে প্ৰতি নিশা 4 বজাত নৃশংসভাৱে হত্যা কৰি হত্যাকাৰীয়ে সন্ত্ৰপৰণে সেই স্থানৰ পৰা যিহেতু পলায়ন কৰিছিল, তাৰ পাছতেই আৰক্ষীৰ অভিযান। ইতিমধ্যে সপ্তাহ পাৰ হৈছে সমগ্ৰ ঘটনাৰ। তাৰ পাছতো আৰক্ষী ক্লুলেছ হৈ আছিল কালিৰ দিনটোলৈকে। তাৰ পাছতে আৰক্ষী অভিযান যিহেতু আৰম্ভ কৰিছে, শেহতীয়াকৈ সংবাদ মাধ্যমত এই বাতৰি যেতিয়া সম্প্ৰচাৰ হৈয়ে আছে, তাৰ পাছতে আৰক্ষী অভিযান তীব্ৰতৰ কৰিছে বুলি জানিব পৰা গৈছে। ইতিমধ্যে বৰপেটাৰ পৰা কালিৰ দিনটোত 2গৰাকীকৈ লোকক আটক কৰিবলৈ সক্ষম হৈছে। শেহতীয়াকৈ আব্দুল সত্তাৰ নামৰ আৰু এগৰাকী ব্যক্তিক আটক কৰিছে বুলি জানিব পৰা গৈছে। আৰু হত্যাকাণ্ড সংঘটিত বা হত্যাকাণ্ড সন্দৰ্ভত আটক কৰা হৈছে কিয়নো আব্দুল সত্তাৰ জাভেদ আলীৰ ভাতৃ বুলি জানিব পৰা গৈছে। আৰু পৰিয়ালকেন্দ্ৰিক সংঘাতৰ বাবে এই হত্যাকাণ্ড সংঘটিত হৈছিল নেকি তাক লৈও বহুজনে প্ৰশ্ন উত্থাপন কৰিছিল, কিয়নো তেনেধৰণৰ কিছু অভিযোগ লাভ কৰিবলৈ সক্ষম হৈছিল হাতীগাঁও আৰক্ষীয়ে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।